Hello everyone, welcome back to my Lina's vlog. খবর আপোনালোকৰ আশা কৰো ভালে আছে আমি ওলাইছো গেৰবা মুকলি মানে কি ওলালু আহিছো এনেকৈ লগ কিন্তু মাৰ গাটো বেয়া হল মানে মই এইটো মাছ মৰা জেগাই হয় চাগে ন তো ফাইনালি আমি গোগামুখ পালোহি গোগামুখ ফালে সোমাই ৰাইট চাইডে গলি এইফালে গেৰবামুখ বুলি কয় মানে সোমালো এইফালে দেখিছে আপোনালোকে এগ্ৰিকালচাৰ ৰিচাৰ্জ কেতু কি হয় এগ্ৰিকালচাৰ চেণ্টাৰ ন হা ৰিচাৰ্জ চেণ্টাৰ NHPC অৰুণাচল ফুৰি অহা নিচিনাই লাগিছে ন ইমান ধুনীয়াকৈ পাহাৰ চাহাৰ আছে ইয়াতে বহুতে ফটো চটো মাৰে দেখিছোঁ আৰু এইখিনি বা হয় বা নহয় ৰাস্তাটো কথা পাতিছো কেলে নিদিব ন কোনো ৰখোৱা মানুহ নাই সোমাব দিছো বহুত ডাঙৰ এৰিয়া লৈ আছে ন সেইখিনি যোনটো বস্তু আপোনালোকে তাৰ আগদিনাখন আগতে পাছ সেইফালে সোমাবলৈ নিদিয়ে পাছ লাগে এয়া দেখিছে নহয় পানীখিনি সেই তাতে বহুত বছৰৰ আগতে NHPCটো বনোৱা হয় চবেই জানে হাইড্ৰ পাৱাৰ প্ৰজেক্টটো যে বনাই আছে সেইটোৱে আমি চাবলৈ আহিছিলোঁ আমি ঘৰলৈ বুলি উভতি গৈছোঁ বহুত বেছি ধূলি এতিয়া মানে হেৰি শুকান বতৰ বৰষুণ দিয়া বতৰ ন মানে বহুত বেছি খাবলৈ সোমালোঁ ধেমাজিত আছিল মায়ে লৈছিলে লোকেল চিকেন এফালে উৎপলে পৰ আৰু ধুন আৰু মই পোলাও খাইছিলোঁ চিকেন পোলাও তেন্তে বাই বাই।